দুদিনীয়া কার্যসূচীৰে ৰাজধানী নতুন দিল্লীত হোটেল অশোকাত আৰম্ভ হৈছে প্ৰতিদিন কনক্লেভ 2023 আৰু দ্বিতীয় যি সংস্কৰণ সেই সংস্কৰণ ৰাজধানী দিল্লীত প্ৰতিদিন স্বাধীন প্ৰতিদিন গ্ৰুপৰ তৰফৰ পৰা ইয়াত আয়োজন কৰা হৈছে মূলতঃ এটাই উদ্দেশ্য যে উত্তৰ পূবৰ যিবোৰ সমস্যা আছে যিবোৰ সম্ভাৱনা আছে যিখিনি বিষয় আছে যিখিনি বিষয় আমি নৰ্থ ইষ্টত পাতি থাকোঁ সেই বিষয়খিনি আমি দিল্লীত আলোচনা কৰিব পাৰোঁনে নোৱাৰোঁ আৰু উন্নতঃ সেই কথাখিনি আমি যাতে দিল্লীত আহি উত্থাপন কৰিব পাৰোঁ সেই প্ৰচেষ্টাৰে দ্য কনক্লেভ 2023 আয়োজন কৰা হৈছে এই মুহূৰ্তত প্ৰস্তুতি ইয়াত চলি আছে সম্পূৰ্ণৰূপে 11 বজাত কেন্দ্ৰীয় বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে এই যি অনুষ্ঠান তাৰ শুভাৰম্ভ কৰিব বহুখিনি বিষয় লোৱা হৈছে বিষয় আছে মূলতঃ আমি যদি চাওঁ জলবায়ু পৰিৱৰ্তন এটা গুৰুত্বপূৰ্ণ বিষয় সেইটোৰ ওপৰত আজি আলোচনা হ'ব অসমৰ এণ্টাৰটেইনমেণ্ট এণ্ড ফিল্ম ইণ্ডাষ্ট্ৰীৰ ওপৰত এটা আলোচনা হ'ব যে কেনেদৰে প্ৰসাৰ কৰিব পাৰি এই ক্ষেত্ৰত পলিচি মেকিঙত কি কি কাম কৰিবলগীয়া আছে সেই কথাখিনি আলোচনা হ'ব পাপন জনপ্ৰিয় কণ্ঠশিল্পী পাপনৰ সৈতে এক আলোচনা চক্ৰ এই অনুষ্ঠানত আয়োজন কৰা হ'ব আৰু বলিউডৰ জনপ্ৰিয় পৰিচালক ইমতিয়াজ আলিৰ সৈতেও এই আজিৰ যি আলোচনা সেই আলোচনা হ'ব আৰু দ্বিতীয়তে আমি যদি চাওঁ দ্বিতীয় দিনৰ কাৰ্যসূচী বহুকেইটা ৰাজনৈতিক ডিছকাশ্যন তাত আছে বৰ্তমান যি চৰ্চা হৈ আছে ইউনাইটেড অপজিশ্যন সেই গোটেই বিষয়টো কেনেদৰে আগবাঢ়িব সেই বিষয়ে আলোচনা হৈ আছে আৰু আমি যদি চাওঁ তেনেহ'লে আৰু এটা বিষয় আছে যে আমি এই মুহূৰ্তত আমাৰ পৰিচালন সঞ্চালক স্মিতাক্ষী বৰুৱা গোস্বামী তেখেতৰ ওচৰলৈ আহিব বিচাৰিছোঁ তেখেতৰ পৰাই জানিব বিচাৰিম প্ৰথম যিটো সংস্কৰণ আছিলে যথেষ্ট সফল হৈছিলে আৰু তাৰপিছত ইয়াৰ দ্বিতীয় প্ৰয়াস এইবাৰ মূলতঃ কেনেদৰে এই গোটেই বিষয়খিনি চিন্তা কৰা হৈছে আজিৰ পৰা আৰম্ভ হ'ব কনক্লেভ 2023 যোৱা বছৰ বহুত সঁহাৰি পাইছিলোঁ আৰু বহুত ছাকচেছ হোৱাৰ পিছত আমি এই বছৰ আকৌ আমি আৰম্ভ কৰিছোঁ এইবাৰ বহুত নতুন নতুন টপিক থাকিব বিষয় থাকিব আৰু বিভিন্ন ধৰণৰ ক্ষেত্ৰৰ পৰা বিভিন্ন ধৰণৰ মানুহ আহিব ইয়ালৈ আৰু আমি কিছু বেলেগ বেলেগ বিষয় লৈ পেলাই এইবাৰ আমি প্ৰস্তুতি চলাইছিলোঁ কনক্লেভ 2023 সকলো পেনেলিষ্টকে মানে এজন এজন তেখেতসকলে ক্ষেত্ৰ হয় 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 বহুতেই ইম্পৰ্টেণ্ট পাৰ্চনেলিটিজ অফ ইণ্ডিয়া আৰু বহুত ভাল ভাল লিডাৰ্ছ আহিব আপোনালোকে এনেকুৱা এটা দেখা পাব এইবছৰ আশা কৰোঁ মই একচুৱেলি যে কেতিয়াও নোহোৱা এটা হেৰি এটা এনভাইৰমেণ্ট এটা ক্ৰিয়েট হ'ব পাৰে এইবাৰ আৰু সকলোখিনি ৰিপ্ৰেজেণ্টেশ্যন কৰাৰ চেষ্টা কৰা হৈছে যাতে সকলোখিনি বিষয় ইয়াত উত্থাপন হয় আপোনালোকে এই মুহূৰ্তত পৰিৱেশ দেখিব ইয়াত প্ৰস্তুতি চলি আছে সকলো আমাৰ যি টীম ইয়াত আছে প্ৰতিদিন টাইমৰ তেওঁলোকে আছে মই ঋষি বৰুৱা তেখেতৰ ওচৰলৈ যাব বিচাৰিছোঁ এই মুহূৰ্তত ঋষি বৰুৱাৰ ওচৰলৈ আহিছোঁ সম্পূৰ্ণ প্ৰথমবাৰৰ পিছত দ্বিতীয়বাৰৰ কাৰণে এই আয়োজন আৰু যথেষ্টখিনি নতুন চিন্তাৰে কৰা হৈছে কি পইণ্ট হিচাপে আপোনাক যদি সোধা যায় সকলোতকৈ উপভোগ্য কি হ'ব এতিয়া বহুত চবলৈ সকলোৱে হয়তো গম পাইছে আমাৰ ইয়াতে আজি 14 টাইম কনক্লেভ হৈ আছে দ্বিতীয়বাৰৰ বাবে এই আজি আৰু অহাকালি বহুত নেশ্যনেল লেভেলৰ লিডাৰ্ছ ইয়াতে উপস্থিত হ'বহি তেখেতসকলৰ বক্তব্য ৰাখিব নৰ্থ ইষ্ট ৰিলেটেড সেইটো লৈ আমি বহুত এক্সাইটেড হয় আৰু ইউজুৱেলি নেশ্যনেল চেনেলছবিলাকে এনেকুৱা কৰে য'ত ডাঙৰ নেশ্যনেল লিডাৰ্ছ ইউনিয়ন মিনিষ্টাৰ্ছ সকলো চব আহে এবাৰ ৰিজনেল মিডিয়া হৈ পেলাই বহুত ছিনিয়ৰ লিডাৰ্ছ ফ্ৰম একৰছ অল পাৰ্টি লাইনছ আহিব বুলি কৈছে চ' সেইটো লৈ আমি সকলো চব উৎফুল্লিত হৈ আছোঁ আৰু আমাৰ এটাই উদ্দেশ্য হয় আমি এটা চলিউশ্যন ফাইণ্ডিং প্লেটফৰ্ম হয় এইটো কি হোৱা নাই এইটো কিয় হোৱা নাই সেইটো কিয় হোৱা নাই সেনেকুৱা ধৰণৰ কথাতকৈ বেছি কোনটো কাম কৰিলে কিমান অসম নহ'লে নৰ্থ ইষ্টৰ সকলো ৰাজ্য আগবাঢ়ি যাব পাৰে সেনেকুৱা কি ডিচিজনছ ল'লে সকলোৰে কাৰণে ভাল হয় সেইখিনি লৈ আলোচনা হ'ব চব পেনেলত ফ্ৰম ক্লাইমেট চেঞ্জ স্পৰ্টছ আৰু ওৱান অন ওৱান ছেশ্যনছো বহুত আছে চ' আমাৰ আশা সকলো যেন ভালে ভালে হৈ যাওক আমি অসমক আৰু নৰ্থ ইষ্টক যেন বেলেগ ধৰণৰ এটা পাৰ্স্পেক্টিভ দিব পাৰোঁ